ৰাজ্যৰ বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত বাইছখন জিলাৰ প্ৰায় ষোল্ল লাখ লোক বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আশী শতাংশ এলেকা বানৰ কবলত অসমত কভিড নাইণ্টিনত আক্ৰান্ত হৈ আজি আৰু দুজন লোকৰ মৃত্যু ঘটাত মৃত্যু হোৱা লোকৰ সংখ্যা চৈধ্যজনলৈ বৃদ্ধি আজি পঞ্চাছজনৰো অধিক লোক নতুনকৈ কোৱিড নাইণ্টিনত আক্ৰান্ত গুৱাহাটীৰ ব্যক্তিগত চিকিৎসালয়বোৰৰ সৈতে স্বাস্থ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠক মাজুলী জিলাত বৰ্তমান আটাইকেইজন কোৱিড ৰোগী সুস্থ হৈ উঠাত আজি চিকিৎসালয়ৰ পৰা ঘৰলৈ যোৱাৰ অনুমতি ভাৰতত কোৱিড নাইণ্টিনত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা লোকৰ হাৰ প্ৰায় ষাঠি শতাংশলৈ বৃদ্ধি কোৱিড পৰীক্ষাৰ সংখ্যাই অতি সোনকালে এক কোটি স্পৰ্শ কৰিব বুলি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ প্ৰকাশ আৰু অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহলৈ বিভিন্ন ৰাজ্যৰ পৰা এতিয়ালৈকে এক লাখ অষ্টাশী হাজাৰ আৱদ্ধ শ্ৰমিকক উভতাই অনা হৈছে বুলি উত্তৰ পূব সীমান্ত ৰেলৱেৰ প্ৰকাশ ৰাজ্যখনৰ বান পৰিস্থিতি ঠায়ে ঠায়ে কিছু উন্নত হৈছে যদিও প্ৰায়বোৰ অঞ্চলত আজিও পৰিস্থিতি অপৰিৱৰ্তিত হৈ আছে শেহতীয়া বানত অসমৰ বাইছখন জিলাৰ ছাপন্নটা ৰাজহ খণ্ডৰ দুহেজাৰ ঊনসত্তৰখন গাঁৱৰ প্ৰায় ষোল্ল লাখ লোক ক্ষতিগ্ৰস্ত হৈছে বানৰ ফলত ৰাজ্যখনত এতিয়ালৈকে চৌত্ৰিছজন লোকে প্ৰাণ হেৰুৱাইছে ৰাজ্যৰ বিভিন্ন ঠাইত স্থাপন কৰা এশ চৈধ্যটা আশ্ৰয় শিবিৰত তেৰ হাজাৰতকৈ অধিক লোকে আশ্ৰয় গ্ৰহণ কৰি আছে শেহতীয়া বানত প্ৰায় এক লাখ ছহেজাৰ দুশ আঠান্নব্বৈ হেক্টৰ কৃষিভূমি ক্ষতিগ্ৰস্ত হৈছে কৃষিভূমিৰ লগতে পশুধনে ব্যাপক হাৰত বানৰ কবলত পৰিছে আনহাতে এন ডি আৰ এফ আৰু এছ ডি আৰ এফৰ জোৱানসকলে বানত ক্ষতিগ্ৰস্ত অঞ্চলবোৰত উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আনহাতে নেৰানেপেৰা বৰষুণৰ কিছু পৰিমাণে হ্ৰাস পোৱাৰ ফলত ঠায়ে ঠায়ে নৈবোৰৰ পানী কমিছে যদিও ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈৰ পানী এতিয়াও বিপদসোমোৱাৰ ওপৰতে আছে যোৰহাটত নিমাতীঘাট গোৱালপাৰা ধুবুৰী আৰু তেজপুৰত ব্ৰহ্মপুত্ৰৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ থকাৰ লগতে ধনচিৰি জীয়াভৰলি কপিলি আদি নৈৰ জলস্তৰো বিপদসীমাৰ ওপৰত আছে বাক্সা জিলাত খাগ্ৰাবাৰী নেপালী বস্তি বিহাৰী বস্তিকে ধৰি কেইবাখনো গাঁৱলৈ বেকী নৈৰ খহনীয়াই ভাবুকি কঢ়িয়াই আনিছে অঞ্চলসমূহত বিভিন্ন ব্যৱস্থাই খহনীয়া ৰোধৰ চেষ্টা অব্যাহত আছে যদিও যিকোনো সময়তে এনে ব্যৱস্থাবোৰ নৈৰ বুকুত যা যোৱাৰ উপক্ৰম ঘটিছে মথনগুৰি সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী তথা এম চি এল এম মাখন স্বৰ্গীয়াৰীয়া অঞ্চলবোৰ ভ্ৰমণ কৰি পৰিস্থিতি বুজ লোৱাৰ লগতে শীঘ্ৰে বিজ্ঞানসন্মত ব্যৱস্থা গ্ৰহণ কৰিবলৈ বিভাগীয় বিষয়াক আহান জনাইছে গোৱালপাৰা জিলাত ব্ৰহ্মপুত্ৰ নৈৰ পানী কিছু হ্ৰাস পাইছে যদিও জিলাখনৰ বান পৰিস্থিতি আজিও শোচনীয় হৈ আছে জিলাখনত আজিও এশ ঊনপঞ্চাছখন গাঁও বানৰ কবলত পৰিছে সাম্প্ৰতিক বানত বালিদানা লক্ষীপুৰ মাটিয়া আৰু ৰংজুলী ৰাজচক্ৰৰ বিস্তীৰ্ণ অঞ্চল বানৰ কবলত পৰিছে প্ৰশাসনে স্থাপন কৰা ষোল্লটা আশ্ৰয় শিবিৰত প্ৰায় ষোল্লশ লোকে আশ্ৰয় গ্ৰহণ কৰিছে ধুবুৰী আৰু দক্ষিণ শালমাৰা মানকাছাৰ জিলাৰ ভাৰত বাংলাদেশ সীমান্তৰ বাৰটা বি এছ এফ কেম্প বানৰ কবলত পৰিছে যদিও পানীৰ মাজতে জোৱানসকলে পহৰা ব্যৱস্থা সুদৃঢ় কৰি ৰাখিছে দক্ষিণ শালমাৰা মানকাছাৰ জিলাৰ বাষষ্ঠিখন ৰাজগাঁও বানৰ কবলত পৰিছে আৰু এহেজাৰ সাতশ পঁচিছ হেক্টৰ কৃষিভূমি ক্ষতিগ্ৰস্ত হৈছে ইয়াৰ উপৰিও পঁচপন্ন হাজাৰ পশুধনো বানত ক্ষতিগ্ৰস্ত হৈছে জিলাখনৰ গোটাবাৰীৰ পৰা খোপাটীয়া বজাৰলৈ যোৱা পথৰ লগতে দক্ষিণ শালমাৰা মহাবিদ্যালয়ৰ পৰা তুমনি মথাউৰি বানত ছিগি গৈছে আনহাতে ব্ৰহ্মপুত্ৰৰ গৰাখনীয়াত হেবলদাৰী গাঁও পঞ্চায়ত ছৈটাৰছৰ প্ৰথম আৰু দ্বিতীয় খণ্ডৰ ৰাজহাঁৱৰ শতাধিক লোক গৃহহীন হৈছে ইফালে ধেমাজি গেলুৱা নৈত আজি দুপৰীয়া সংঘটিত এটি দুৰ্ঘটনাত লখিমপুৰৰ লীলাবাৰীৰ টংকেশ্বৰ কলিতাৰ চাৰিজনীয়া পৰিয়ালটো গাড়ীৰে সৈতে নৈৰ পানীত পৰি যায় ধেমাজিৰ চিচিবৰগাঁৱৰ গেলোৱা নৈৰ দলঙৰ ৰেলিং ভাগি গাড়ীখনৰ সৈতে নৈৰ প্ৰবল সোতত সন্ধানহীন হৈ পৰে স্থানীয় ৰাইজে ইয়াৰে দুগৰাকী মহিলা ঋষি কলিতা আৰু সৰুমাই কলিতাক উদ্ধাৰ কৰে যদিও ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক দুৰ্যোগ সঁহাৰি বাহিনীয়ে অভিযান চলাই এই বাতৰি লিখাৰ পৰলৈকে সন্ধানহীন হৈ থকা আন তিনিজন লোকক উদ্ধাৰ কৰিব পৰা নাই আনহাতে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ আশী শতাংশ এলেকা বানত বুৰ গৈছে উদ্যানখনৰ বিভিন্ন এলেকাৰ পৰা চৌত্ৰিশটা জীৱ জন্তু উদ্ধাৰ কৰা হৈছে আৰু এটা গড় বাইশটা হৰিণা দুটা বৰা গাহৰিৰ সৈতে পঁচিছটা জন্তুৰ মৃত্যু ঘটিছে ইপিনে ৰাষ্ট্ৰীয় উদ্যানখনৰ অধীনৰ অগৰাতলীৰ তেৰটা কাজিৰঙা সাতাইছটা বাগৰিৰ বাইশটা বুঢ়া পাহাৰৰ পাঁচটা আৰু নগাঁৱৰ ছটা বন শিবিৰ জলমগ্ন হৈছে অসমত কভিড নাইণ্টিনত আক্ৰান্ত হৈ আজি আৰু দুজন ৰোগীৰ মৃত্যু ঘটিছে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে প্ৰকাশ কৰা অনুযায়ী এই ৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটা লোক দুজন আঠসত্তৰ বছৰীয়া প্ৰভো দয়েল বিদা ৱাটকা আৰু ছাপন্ন বছৰীয়া সুভাষ কলিতা ইয়াকে লৈ ৰাজ্যখনত এতিয়ালৈকে কোৱিডত আক্ৰান্ত হৈ চৈধ্যজন লোকে প্ৰাণ হেৰুৱাইছে অসমত এতিয়ালৈকে এই ৰোগত আক্ৰান্তৰ সংখ্যা আঠ হাজাৰ নশ পঁচপন্ন হৈছেগৈ ইয়াৰে তিনি হাজাৰ এশ নজন চিকিৎসাধীন আৰু এতিয়ালৈকে পাঁচ হাজাৰ আঠশ একত্ৰিছজন লোক সুস্থ হৈ ঘৰলৈ উভতিছে ইফালে গুৱাহাটী মহানগৰীত কোৱিড নাইণ্টিনৰ সমূহীয়া সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত চিকিৎসালয়ত কোৱিড ৰোগীৰ বাবে বিচনাৰ সংখ্যা বৃদ্ধি কৰাৰ উদ্দেশ্যে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি গুৱাহাটীৰ ব্যক্তিগত চিকিৎসালয়ৰ স্বত্বাধিকাৰীসকলৰ সৈতে আলোচনাত মিলিত হয় তেওঁ প্ৰতিখন ব্যক্তিগত চিকিৎসালয়তে কোৱিড নাইণ্টিনৰ ব্যৱস্থাপনা তথা জোৰা মৰাৰ বাবে সুকীয়া গোট গঠন কৰাৰ লগতে পৃথক ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি গুৱাহাটীৰ ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ কাৰ্যালয়ত ৰাজ্যখনৰ সাম্প্ৰতিক ক'ভিড নাইণ্টিন সম্পৰ্কে পৰিস্থিতিৰ পৰ্যালোচনা চলাই টুইটাৰযোগে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে আজি পুনৰ কৈছে যে বৰ্তমান আমি অতি জটিল পৰিস্থিতিৰ মাজেৰে সময় অতিবাহিত কৰি আছোঁ ব্যক্তিগত চিকিৎসালয়সমূহক চৰকাৰৰ প্ৰতি সহযোগিতা আগবঢ়োৱাৰ লগতে জনসাধাৰণক বিশেষভাৱে সতৰ্ক হ'বলৈ তেওঁ আহ্বান জনায় ইফালে অসম আৰক্ষীয়ে গুৱাহাটী মহানগৰীৰ জনসাধাৰণক লকডাউন উলংঘনৰ কোনো ঘটনাত দৃষ্টিগোচৰ হ'লে আৰক্ষীয়ে অৱগত কৰিবলৈ আহান জনাইছে অসম আৰক্ষীয়ে চাৰিটা হোৱাটছএপ হেল্পলাইন নম্বৰৰ ব্যৱস্থা কৰিছে নম্বৰকেইটা হৈছে ছয় দুই ছয় ন শূন্য শূন্য ন সাত শূন্য ছয় শূন্য দুই ছয় ন শূন্য শূন্য ন সাত এক ছয় শূন্য দুই ছয় ন শূন্য শূন্য ন সাত দুই আৰু ছয় শূন্য দুই ছয় ন শূন্য শূন্য ন সাত তিনি জনসাধাৰণে অসম আৰক্ষীৰ টুইটাৰ হেণ্ডল আছাম পুলিচ অথবা মহানগৰ আৰক্ষী আৰু গুৱাহাটী যান বাহন আৰক্ষীৰ টুইটাৰ একাউণ্টত এই বিষয়ে অভিযোগ দাখিল কৰিব পাৰিব উল্লেখযোগ্য যে কাইলৈৰে পৰা গুৱাহাটী মহানগৰীত এটা সুকীয়া পদ্ধতিৰে ক'ভিড পৰীক্ষা কৰা হ'ব ক'ভিড নাইণ্টিন এ জি টেষ্ট শীৰ্ষক এই পৰীক্ষাৰ দ্বাৰা এঘণ্টাৰ ভিতৰতে ৰোগীয়ে ক'ভিড পৰীক্ষাৰ ফলাফল লাভ কৰিব এনে পৰীক্ষাৰ ফলাফল নিগেটিভ ওলালে তেওঁলোকক পুনৰ সাধাৰণ ক'ভিড নাইণ্টিন পৰীক্ষাৰ ব্যৱস্থাৰ অধীনত স্বাস্থ্য পৰীক্ষা কৰা হ'ব ধেমাজি জিলাত আজি আৰু ষোল্লজন লোকৰ দেহত কৰনা ভাইৰাছৰ উপস্থিতি ধৰা পৰিছে ইয়াকে লৈ জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা এশ তিৰান্নব্বৈ হৈছেগৈ ইতিমধ্যে এশ সাতাইছজন সুস্থ হৈ ঘৰলৈ উভতিছে চৌসত্তৰজন চিকিৎসাধীন হৈ আছে মাজুলী জিলাত আজি কভিড নাইণ্টিনত আক্ৰান্ত অন্তিমজন ৰোগী সুস্থ হৈ উঠাৰ ফলত তেওঁক ঘৰলৈ যাবলৈ দিয়া হৈছে আজি পুৱাৰ ভাগত গড়মূৰা শ্ৰী শ্ৰী পিতাম্বৰ দেৱগোস্বামী মহকুমা অসামৰিক চিকিৎসালয়ৰ পৰা ৰোগীজনক ঘৰলৈ যাবলৈ দিয়া হয় ইয়াৰ লগে লগে জিলাখন বৰ্তমান কৰোণা ৰোগীমুক্ত হৈ পৰিছে বুলি জানিব পৰা গৈছে জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা আছিল একৈছ এয়া আটাইকেইজনে বহিঃৰাজ্যৰ পৰা মাজুলীলৈ উভতি অহা লোক বিভিন্ন ৰাজ্যৰ পৰা মাজুলীলৈ সাতশ সোতৰজন লোক উভতি আহিছিল চব পৰীক্ষাৰ ফলাফল ওলাবলৈ বাকী থকা সাতাইছ জন লোক এতিয়াও প্ৰতিষ্ঠানগত কোৱাৰেণ্টাইনতে আছে ইফালে নলবাৰী জিলাত যোৱা চৌবিছ ঘণ্টাত চৌবিশজন লোক নতুনকৈ এই ৰোগত আক্ৰান্ত হৈছে ইয়াকে লৈ জিলাখনত মুঠ আক্ৰান্তৰ সংখ্যা ছয়ষষ্ঠি হৈছেগৈ ইয়াৰে বত্ৰিছজন লোকে ইতিমধ্যে আৰোগ্য হৈছে আৰু চৌত্ৰিছজন জিলাখনৰ শ্বহীদ মুকুন্দাস্পতালত চিকিৎসাধীন হৈ আছে জিলাখনৰ বৰনদ্ডী অঞ্চলক ইতিমধ্যে কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হৈছে ধুবুৰীত আজি পুনৰ পাঁচজন লোকৰ দেহত কৰোণা ভাইৰাছৰ উপস্থিতি ধৰা পৰে ইয়াকে লৈ জিলাখনত মুঠ কভিড আক্ৰান্তৰ সংখ্যা চাৰিশ বিছলৈ বৃদ্ধি পাইছে জিলাখনৰ এঘাৰটা কোৱাৰেণ্টাইন কেন্দ্ৰত চাৰিশ চৌসত্তৰজন লোকক ৰখা হৈছে জিলাখনত এতিয়ালৈকে ছয়ত্ৰিছ হাজাৰৰো অধিক লোকৰ নমুনা সংগ্ৰহ কৰি নমুনা পৰীক্ষা কৰাৰ পাছত প্ৰায় পঁয়ত্ৰিছ হাজাৰৰ নিগেটিভ আৰু এহেজাৰৰো অধিক লোকৰ ফলাফল আহিবলৈ বাকী আছে জিলাখনত ন হাজাৰৰো অধিক লোকক হোম কোৱাৰেণ্টাইনত ৰখা হৈছে এইফালে দৰং জিলাত আজি চাৰিজন লোক ক'ভিড নাইণ্টিনত আক্ৰান্ত হয় আজি আক্ৰান্তসকলৰ ভিতৰত এগৰাকী স্বাস্থ্যকৰ্মীও আছে আনহাতে তিনিজন লোক কোৱাৰেণ্টাইনত হৈ আছিল ভাৰতত ক'ভিড নাইণ্টিনত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা লোকৰ হাৰ ঊনষাঠি দশমিক পাঁচ দুই শতাংশলৈ বৃদ্ধি পাইছে যোৱা চৌবিছ ঘণ্টাত ভাৰতত এঘাৰ হাজাৰ আঠশ একাশীজন লোক সুস্থ হৈ ঘৰলৈ উভতিছে ইয়াকে লৈ দেশত এতিয়ালৈকে আৰোগ্য লাভ কৰা লোকৰ সংখ্যাই তিনি লাখ ঊনষাঠি হাজাৰ অতিক্ৰম কৰে আনহাতে দুই লাখ ছাব্বিছ হাজাৰৰো অধিক লোক চিকিৎসাধীন হৈ আছে ভাৰতত মুঠ আক্ৰান্তৰ সংখ্যাই ছয় লাখ চাৰি হাজাৰ অতিক্ৰম কৰিছে যোৱা চৌব্বিছ ঘণ্টাত ভাৰতত প্ৰায় ঊনৈছ হাজাৰ লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হয় এই পৰ্যন্ত ভাৰতত সোতৰ হাজাৰ আঠশ চৌত্ৰিছজন লোকৰ এই ৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটে মহাৰাট্টত সৰ্বাধিক এক লাখ আশী হাজাৰ তামিলনাডুত চৌৰান্নব্বৈ হাজাৰ আৰু দিল্লীত প্ৰায় ঊনান্নব্বৈ হাজাৰ লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হৈছে ইফালে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰিছে যে ভাৰতত কভিড পৰীক্ষাৰ সংখ্যাই অতি সোনকালে এক কোটি স্পৰ্শ কৰিব যোৱা চৌব্বিছ ঘণ্টাত ভাৰতত দুই লাখ ঊনত্ৰিছ হাজাৰ নমুনা পৰীক্ষা কৰা হৈছে বৰ্তমান দেশৰ বিভিন্ন ঠাইত সাতশ আঠষষ্ঠিটা চৰকাৰী আৰু দুশ সাতান্নব্বৈটা ব্যক্তিগত পৰীক্ষাগাৰত কোৱিড পৰীক্ষা কৰি থকা হৈছে ইফালে বিশ্বত এই ৰোগত আক্ৰান্তৰ সংখ্যাই এক কোটি আঠ লাখ অতিক্ৰম কৰে এতিয়ালৈকে প্ৰায় ষাঠি লাখ ৰোগী সুস্থ হৈ উঠাৰ বিপৰীতে পাঁচ লাখ ঊনৈছ হাজাৰৰো অধিক লোকৰ মৃত্যু ঘটিছে

উত্তৰ পূব সীমান্ত ৰেলৱেৰ অধীনত অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহলৈ এতিয়ালৈকে এশ আঠত্ৰিশখন শ্ৰমিক স্পেচিয়েল ৰেলগাড়ীৰে প্ৰায় এক লাখ অষ্টাশী হাজাৰ শ্ৰমিকক বিভিন্ন ৰাজ্যৰ পৰা কঢ়িয়াই অনা হৈছে এটা বিবৃতিত উত্তৰ পূব সীমান্ত ৰেলৱে এই বিষয়ে প্ৰকাশ কৰিছে লকডাউনৰ সময়ছোৱাত বিভিন্ন ৰাজ্যত আৱদ্ধ হৈ থকা উত্তৰ পূৰ্বাঞ্চলৰ শ্ৰমিকসকলক অনাৰ বাবে এই বিশেষ ৰেলগাড়ীসমূহ ব্যৱহাৰ কৰা হৈছিল এই সময়ছোৱাত উত্তৰ পূব সীমান্ত ৰেলৱেৰ অধীনত বিভিন্ন ঠাইলৈ মুঠ ছশ পঁয়ষষ্ঠিখন শ্ৰমিক স্পেচিয়েল ৰেলগাড়ীৰে আৱদ্ধ শ্ৰমিকক অনা হয় শ্ৰমিক স্পেচিয়েল ৰেলগাড়ীৰ উপৰি ৰেল মন্ত্যালয়ে নতুন দিল্লী সংযোগী ত্ৰিশখন বিশেষ ৰাজধানী এক্সপ্ৰেছ আৰু দুশখন অতিৰিক্ত ৰেলগাড়ী চলোৱাৰ ব্যৱস্থা কৰিছে মেঘালয়ত আজি আৰু এজন লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হৈছে ইয়াকে লৈ ৰাজ্যখনৰ মুঠ আক্ৰান্তৰ সংখ্যা ছাপন্নলৈ বৃদ্ধি পাইছে ইয়াৰে তেৰজন চিকিৎসাধীন আৰু বিৰাল্লিছজন সুস্থ হৈ ঘৰলৈ উভতিছে আজি কৰণাত আক্ৰান্ত হোৱা লোকজন ৰাজ্যখনৰ ৰৈ ভুই জিলাৰ বাসিন্দা হোৱাৰ লগতে গুৱাহাটী মহানগৰীৰ খানাপাৰাত থকা এটা ৰিজৰ্টত কাম কৰিছিল মেঘালয়ৰ স্বাস্থ্যমন্ত্ৰী এ এল হেকে প্ৰকাশ কৰা মতে অসমত লোকজন কোৱিড নাইণ্টিনত আক্ৰান্ত হৈছে ৰাজ্যখনত এতিয়ালৈকে প্ৰায় বিশ হাজাৰ লোকৰ কোৱিড পৰীক্ষা কৰা হৈছে আৰু ইয়াৰে প্ৰায় ঊনৈছ হাজাৰ সাতশ লোকৰ পৰীক্ষাৰ ফলাফল নিগেটিভ আহিছে আনহাতে নাগালেণ্ডত আজি নতুনকৈ চৌত্ৰিশজন লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হৈছে ইয়াকে লৈ ৰাজ্যখনত মুঠ আক্ৰান্তৰ সংখ্যা পাঁচশ পঁয়ত্ৰিছ হৈছেগৈ ইফালে মিজোৰামত অহা একত্ৰিছ জুলাইলৈকে আংশিক লকডাউন ঘোষণা কৰা হৈছে অৰ্থাৎ এই সময়ছোৱাত ৰাজ্যখনৰ ক'ৰ'না ভাইৰাছৰ প্ৰাদুৰ্ভাৱ ঘটা স্পৰ্শকাতৰ স্থানসমূহত লকডাউন কাৰ্যকৰী কৰা হ'ব ৰাজ্যখনত এতিয়ালৈকে এশ ষাঠিজন লোক কোৱিড নাইণ্টিনত আক্ৰান্ত হোৱাৰ বিপৰীতে এশ তেইছজন সুস্থ হৈ ঘৰলৈ উভতিছে গুৱাহাটী মহানগৰীত কোৱিড নাইণ্টিনৰ সমূহীয়া সংক্ৰমণ ঘটাৰ পৰিপ্ৰেক্ষিতত যোৱা কেইটামান দিনত কোৱিড ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে এই সময়ছোৱাত প্ৰতিজন নাগৰিকে পৰস্পৰৰ প্ৰতি দায়বদ্ধতা প্ৰদৰ্শন কৰিব লাগিব আকাশবাণীৰ প্ৰতিৰোধ অনুষ্ঠানত অংশ লৈ জ্যেষ্ঠ চিকিৎসক ডাঃ ডাবু পাটোৱাৰীয়ে এই কথা প্ৰকাশ কৰে তেওঁ কয় যে গুৱাহাটী মহানগৰীৰ পৰিস্থিতি অতি জটিল আৰু এই সময়ছোৱাত প্ৰতিজন ব্যক্তিয়ে সজাগ হ'ব লাগিব চৰকাৰে অতি উচিত সময়ত লকডাউন ঘোষণা কৰিছে আৰু এই দুসপ্তাহৰ লকডাউন সকলোৱে কঠোৰভাৱে পালন কৰা উচিত বুলি তেওঁ মন্তব্য কৰিছে তেওঁ কয় এতিয়া এনে এটা পৰিস্থিতি আহি পৰিছে যে এই সময়ছোৱাত সজাগ সচেতন হৈ থকাৰ বাহিৰে আমাৰ হাতত অন্য উপায় নাই তেওঁ সকলোকে মাস্থ পৰিধান কৰাৰ লগতে সামাজিক ব্যৱধানৰ নীতি নিয়মসমূহ মানি চলিবলৈ আহান জনায় দুহেজাৰ একৈছ বৰ্ষৰ পদ্ম বঁটাৰ বাবে চলি থকা মনোনয়ন প্ৰক্ৰিয়া অহা পোন্ধৰ ছেপ্তেম্বৰলৈকে অব্যাহত থাকিব অহা বছৰৰ গণৰাজ্য দিৱসত ঘোষণা কৰিবলগীয়া পদ্ম বঁটাৰ বাবে অনলাইনযোগে মনোনয়ন প্ৰক্ৰিয়া চলিত বৰ্ষৰ এক মেৰ পৰা আৰম্ভ হৈছে বুলি গৃহ মন্ত্যালয়ে প্ৰকাশ কৰিছে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ সচিবালয়ত আজি গুণগত শিক্ষা প্ৰদান সন্দৰ্ভত এখন পৰ্যালোচনা সভা অনুষ্ঠিত হয় মুখ্য কাৰ্যবাহী সদস্য তুলীৰাম ৰংহাঙৰ অধ্যক্ষতাত অনুষ্ঠিত সভাত সমগ্ৰ শিক্ষাৰ অধীনত গ্ৰাম্য আন্তঃগাঁথনি উন্নয়ন পুঁজিৰ ৰূপায়ণ শিক্ষকৰ অনুপস্থিতি প্ৰাথমিক আৰু উচ্চ শিক্ষাৰ উন্নয়ন আদি সন্দৰ্ভত পৰ্যালোচনা কৰা হয় এই বৈঠকৰ পিছত মুখ্য কাৰ্যবাহী সদস্যগৰাকীয়ে পশুপালন বিভাগৰ এখন পৰ্যালোচনা বৈঠকতো অংশগ্ৰহণ কৰিছে বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটামান থোৰতে আকৌ এবাৰ পঢ়ি দিছোঁ ৰাজ্যৰ বান পৰিস্থিতি আজি অপৰিৱৰ্তিত বাইছখন জিলাৰ প্ৰায় ষোল্ল লাখ লোক বানৰ কবলত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ আশী শতাংশ এলেকা বানৰ কবলত অসমত কোৱিড নাইণ্টিনত আক্ৰান্ত হৈ আজি আৰু দুজন লোকৰ মৃত্যু ঘটাত মৃত্যু হোৱা লোকৰ সংখ্যা চৈধ্যজনলৈ বৃদ্ধি আজি পঞ্চাছজনৰো অধিক লোক নতুনকৈ কোৱিড নাইণ্টিনত আক্ৰান্ত গুৱাহাটীৰ ব্যক্তিগত চিকিৎসালয়ৰ সৈতে স্বাস্থ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠক মাজুলী জিলাত বৰ্তমানৰ আটাইকেইজন কভিড ৰোগী সুস্থ হৈ উঠাত আজি চিকিৎসালয়ৰ পৰা ঘৰলৈ যোৱাৰ অনুমতি ভাৰতত কভিড নাইণ্টিনত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা লোকৰ হাৰ প্ৰায় ষাঠি শতাংশলৈ বৃদ্ধি কভিড পৰীক্ষাৰ সংখ্যাই অতি সোনকালে এক কোটি স্পৰ্শ কৰিব বুলি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ প্ৰকাশ আৰু অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহলৈ বিভিন্ন ৰাজ্যৰ পৰা এতিয়ালৈকে এক লাখ অষ্টাশী হাজাৰ আৱদ্ৰ শ্ৰমিকক উভতাই অনা হৈছে বুলি উত্তৰ পূব সীমান্ত ৰেলৱেৰ প্রকাশ আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল